গুলিয়াই দিবা মোক যদি আন কাৰোবাৰ সৈতে সম্পৰ্কৰ কথা গম পোৱা। নহয়, যদি আন নাৰীৰ সৈতে সম্পৰ্কৰ কথা প্ৰমাণ হয়, আই উইল শ্বুট মাইছেল্ফ। সেইদিনাই মোৰ এইখন পৃথিৱীত অন্তিম দিন হ'ব। হেল্ল' এভৰিওৱান, মই আপোনালোক সকলোকে স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকে জানিবলৈ পাব যে টিভি চেনেলত সম্প্ৰচাৰিত হৈ থকা অসমীয়া ধাৰাবাহিকত মুখ্য চৰিত্ৰত অভিনয় কৰা পাঁচজন অভিনেতাৰ বিষয়ে, তেওঁলোকৰ ভিতৰত কোনে আটাইতকৈ ভাল অভিনয় কৰিছে, কোনে কেই নম্বৰ স্থানত আছে, এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ পাব। আহক তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। পঞ্চম স্থানত আছে কাছিয়লী ৰোড ধাৰাবাহিকখনৰ প্ৰিয়ম অৰ্থাৎ প্ৰসেনজিৎ বৰা। চতুৰ্থ স্থানত আছে কৃষ্ণ সাক্ষী ধাৰাবাহিকখনৰ কৃষ্ণ অৰ্থাৎ ৰাতুল দাস। তৃতীয় স্থানত আছে বৰষা যেতিয়া নামে ধাৰাবাহিকখনৰ ৰুদ্ৰ অৰ্থাৎ ঋষভ শৰ্মা। দ্বিতীয় স্থানত আছে সপোনৰ ডেউকা ধাৰাবাহিকখনৰ আকাশ অৰ্থাৎ সিদ্ধান্ত কলিতা। প্ৰথম স্থানত আছে আহিনৰ আবেলি ধাৰাবাহিকখনৰ নীৰৱ অৰ্থাৎ উৎপল দাস। ফ্ৰেণ্ড, আমাৰ ব্যক্তিগত বিচাৰ অনুযায়ী আপোনালোকক জনালোঁ কোনজন অভিনেতাই ভাল অভিনয় কৰিছে। আপোনালোকৰ বিচাৰ মতে জনাবচোন তলৰ কমেণ্ট বক্সত। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।